নমস্কাৰ বন্ধু বান্ধৱীসকল এটা গুৰুত্বপূৰ্ণ খবৰ দিয়াৰ উদ্দেশ্যে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এই ভিডিঅ'টোত আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম প্ৰকৃততে নতুন নিযুক্তি সম্পৰ্কীয় বিজ্ঞাপন ওলাব কেতিয়া, নতুন নিযুক্তি প্ৰকৃততে এই বৰ্ষতে হ'বগৈনে, যদি নতুন নিযুক্তি হয় তেনেহ'লে কি কি ডিপাৰ্টমেণ্টত হ'ব আৰু কিমান পোষ্টত সেই বিজ্ঞাপন ওলাব। এই সবিশেষ কথাখিনি আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম। কিন্তু আলোচনা কৰাৰ পূৰ্বে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে এই নতুন নিযুক্তি সম্পৰ্কত কি মন্তব্য প্ৰকাশ কৰিছিল সেয়া আপোনালোকে এটা ভিডিঅ' ক্লিপ চাই লওক। তাৰ পাছত আমি কিছু কথা আজি আপোনালোকৰ লগত আলোচনা কৰিম। এই দিনটোত আমি নিযুক্তি 87,402ত আমি ভৰি দিলোঁ আৰু 13,000 দিব পাৰিলে মোৰ দায়িত্বটো শেষ হৈ যায়। কিন্তু 13,000ৰ পৰিৱৰ্তে এই বছৰটোতে আৰু 20-22,000 নতুন চাকৰিৰ পদ আমি বিজ্ঞাপন দিম আৰু তেনেকৈ প্ৰত্যেক বছৰতে আমি নতুন চৰকাৰী চাকৰি আমি চেষ্টা কৰি থাকিম যাতে আমাৰ ল'ৰা ছোৱালীবিলাকৰ আশা 1 লাখতে শেষ হৈ নাযায়, আমি আৰু আগুৱাই যাব পাৰিম। মই আশা কৰিছোঁ যে ছেপ্টেম্বৰ মাহ আৰু অক্টোবৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰতে আমি আৰু 20-22,000 পদত আমি বিজ্ঞাপন দিব পাৰিম। তাৰ প্ৰস্তুতি ইতিমধ্যে আমাৰ সম্পূৰ্ণ হৈছে। মই অলপ আগতে আমাৰ আৰক্ষীৰ সঞ্চালক প্ৰধানক সুধিছিলোঁ, তেখেতে কৈছে মোক যে পুলিচৰ 4,000 এডভাৰটাইজ মোৰ ৰেডি হৈ আছে ছাৰ, এই মাহতে দি দিম। যোৱাকালি মই এডুকেশ্যন মিনিষ্টাৰক সুধিছিলোঁ, তেওঁ কৈছে যে আমাৰ 6-7,000 পোষ্ট ৰেডি হৈ আছে, আমি সোনকালে উলিয়াই দিম। নন্দিতা গাৰ্ডুচা ডাঙৰীয়ানী আছে, তেওঁ মোক কৈছে যে 3,000 আমাৰ পাৱাৰ ডিপাৰ্টমেণ্টৰ পোষ্ট আছে ৰেডি হৈ, আমি 2 দিনতে উলিয়াই দিম। অৰ্থাৎ এই মাহতে আমি বা মেক্সিমাম অক্টোবৰৰ ফাৰ্ষ্ট উইকৰ ভিতৰত আমি আৰু 20-22,000 পোষ্টৰ আমি বিজ্ঞাপন প্ৰকাশ কৰিম আৰু তাৰ পিছতো নিয়মিতভাৱে বিজ্ঞাপন প্ৰকাশ হৈ থাকিব। মই অসমৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়া শুনা সদায় কৰি থাকিবৰ বাবে অনুৰোধ কৰিম, কাৰণ অসমত চৰকাৰী চাকৰি আমি অকল মেধাৰ জৰিয়তে পাব পাৰোঁ। আমাৰ সন্মুখত আন ৰাস্তা নাই। পঢ়া শুনা মেধাৰ জৰিয়তে আমি চৰকাৰী চাকৰি পাব পাৰোঁ আৰু সেইবাবে আমাৰ ল'ৰা ছোৱালীয়ে যাতে শিক্ষাৰ পৰিৱেশ এটা, পঢ়া শুনাৰ পৰিৱেশ এটা ৰাখে, তাৰ বাবে আমি অনুৰোধ কৰিম। এই 2 দিনৰ ভিতৰতে অন্তত ছেপ্টেম্বৰ মাহৰ ভিতৰতে আমি প্ৰায় 1 লাখ ল'ৰাক এই বছৰ, পৰৱৰ্তী বছৰত আৰু 1 লাখ, 2 লাখ ল'ৰাক আত্মসংস্থাপনৰ বাবেও আমি নতুন আঁচনি আমি আমাৰ যুৱ সমাজৰ মাজত উলিয়াই দিম, যাতে চৰকাৰী চাকৰি, আত্মসংস্থাপন, ব্যৱসায় সকলো দিশতে আমি সমানভাৱে। এতিয়া আপোনালোকে ধৰিব পাৰিছে যে ভিডিঅ' ক্লিপটো চাই প্ৰকৃততে আমাৰ নতুন নিযুক্তি সম্বন্ধীয় বিজ্ঞাপন প্ৰকাশ পাব কেতিয়া। ইতিমধ্যে আগতে প্ৰকাশ কৰা সংবাদ মেলসমূহত সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে যি মন্তব্য ৰাখিছিল যে আগষ্ট মাহৰ শেষৰ ফালে বা ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহৰ ফালে নিযুক্তি সম্বন্ধীয় বিজ্ঞাপন ওলাব, যদিও সেয়া প্ৰকৃততে সম্ভৱ হৈ উঠা নাই বা সম্ভৱ হৈ নুঠিল। কিন্তু এইটো কথা এই ভিডিঅ' ক্লিপটোৱে স্পষ্টভাৱে প্ৰকাশ কৰিছে যে ছেপ্টেম্বৰৰ শেষৰ ফালে বা অক্টোবৰৰ প্ৰথম সপ্তাহৰ ফালে আমাৰ নতুন নিযুক্তি সম্বন্ধীয় বিজ্ঞাপন প্ৰকাশ পাব। এইটো এটা খুবেই ভাল খবৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে। গতিকে তেওঁলোকে মন বেয়া নকৰি কেতিয়া হ'ব নাপাতিবই চাগে এক্সাম, এনেটো নাভাবি খুব হাৰ্ডলি ষ্টাডি কৰক, খুব কনচেপ্টসমূহ ক্লিয়াৰ কৰি ভালকৈ ষ্টাডি কৰক। আৰু ইতিমধ্যে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে মেৰিট বেচিছত চাকৰি প্ৰদান কৰা হ'ব। গতিকে যিমান পাৰে সিমান আপোনালোকে হাৰ্ডলি ষ্টাডি কৰি এটা ভাল নম্বৰ গোটাবলৈ চেষ্টা কৰক, যাতে আপোনালোকে চাকৰিটো পাবলৈ সক্ষম হয়। আৰু আমি আমাৰ চেনেলৰ ফালৰ পৰাও আপোনালোকক যিমান পাৰোঁ সিমান এক্সামৰ ক্ষেত্ৰত অৱতীৰ্ণ হোৱাৰ ক্ষেত্ৰতে হওক বা আপোনাৰ পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ ক্ষেত্ৰতে আমাৰ চেনেলৰ ফালৰ পৰা যিমান পাৰোঁ সিমান আমি সহায় কৰিম বুলি আপোনালোকৰ আগত প্ৰতিশ্ৰুতিবদ্ধ। আৰু বহুত বেছি দীঘলীয়া কৰি নাযাওঁ, আপোনালোকে হাৰ্ডলি ষ্টাডি কৰক। আমি আমাৰ চেনেলৰ ফালৰ পৰা যিমান পাৰোঁ সিমান আমি চেষ্টা কৰিম। পুনৰ অন্য এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমি আমাৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।